মই ইয়াত অহা আহি জইন কৰাৰ পিছত তেওঁক 3 মাহমান পাইছিলোঁ। সেই 3 মাহত 1 মাহমান মোৰ লগত আছিলে, বাকী বালি চাপৰি আই চি হিচাপে আছিলে। ভাল আছিলে, তেওঁ এজনী সম্ভাৱনাসম্পন্ন বিষয়া আছিল আৰু এজন বিষয়া আছিল। তেওঁৰ মৃত্যুত আৰক্ষী বিভাগে এজনী সম্ভাৱনাসম্পন্ন আৰক্ষী বিভাগে আগবঢ়ালে উপায় আছিল। কাষৰ পৰা পাইছিলে আৰু এই মুহূৰ্তত কি ক'ব কেনেকুৱা কেনেকুৱা